নীৰৱতা। মোৰ হৃদয়ৰ প্ৰতিটো ভাঁজত থকা তোমাৰ নিশ্বাসবোৰ আজি যেন শূন্য। নীৰৱতা যেন কজলা ডাৱৰে ঢাকি পেলাইছে মোৰ মনটো। তোমাক লৈ ৰচা ৰঙীন সপোনবোৰ আজি মই মচিবলৈ ধৰিছোঁ। স্মৃতি ভৰা অতীতবোৰৰ মাধুৰ্যই আজি মোক বিমৰিশ কৰি তোলে। নিমজ গালৰ ক'লা তিলৰ সৈতে সেই স্পষ্ট হাঁহিটোলে মনত পৰিলে বতাহত কপা গছৰ পাতবোৰৰ দৰে ৰিব ৰিবকৈ কঁপি উঠে মোৰ মনটো। ভাবিব পৰা নাই এনে এটা সুমধুৰ সময়ক কেনেকৈ এক্স বুলি অভিহিত কৰোঁ। তোমাৰ নীৰৱতাই মোৰ জীৱনৰ একমাত্ৰ হৃদয়জনিত সমস্যা। তোমাৰ এই নীৰৱতাৰ কাৰণ মই নাজানো। কিন্তু তোমাৰ এই নীৰৱতাই মোক প্ৰকৃততে অভিমানী কৰি পেলাইছে। কথা কৌস্তভমণি কলিতা। আবৃত্তি সাৰংগ। ধন্যবাদ।